Hello friends, welcome to my channel. Vlog with Kuvi. Tuh aku udah apna lo kokolu halal. Saya Durga Puja ya, koi gol. Edine koi sulu. Video mau upload disu aru aram boy gol Lokhi Puja. Etia makkai mati. Hodai hodai jam Lokhi Puja sebelah. Azio koi esu. Aru kokolu ke Lokhi Puja. Bhut bhut pesisa jenalu. Lihat tuh rati mehendi kia sulu. Kitab sabai dekene isya kobo. Aru upper kini mana encoding beli ke di bazi. Tuh nasnu hingga ne encoding. Ita ami all up men dari kia koi esu Lokhi Puja. Kisah di kabo. Main bostu hetue. Aru kiki nu hoy aru azio isya kati বিহু মানে পথারত আজি সাকি দিব দুর্গা বাজার ভিডিওটো চাওক যাই কিনে জল্দি জল্দি কে চাওক ববি আর মই রেডি হলু তার কানে ববি বড় পুয়া গিছি একবার যাই কিনে আইছি আই কিনে এটা আর কি সারি খাবা লাগছি আও না মাকে রিয়া গতে গতে গুছি গিছি জল্দি জল্দি কে মতা মতে মা হু মা হন যা 2 ঘন্টা মান হল আর ওইটা বাজিল দুটা এটা হে আমি যাবাল সু ববি আর মই আর ববি একবার মত পাইছি আমি Ulu ora bobi gasan udah kayak sih nanti puah izul kapuren sih itu izul kapuren sih kami bari di jam jadi mau boleh boleh apa pas udah kita yang ini istilah di hek ke kalau mau nggak laki sama kayak gini kalau ini bari masih masih bobi agomoni jo jo ada ifale se pokri ini bari masih masih কাটি বিহু বুলি পথারখনক অকমান উঠাই দিলু দিয়া আমাৰ ঘৰৰ ফালেৰে গলে এইখন গেট পাই এইখন গেটেৰে আমি ভিতৰলৈ হুমাব লাগিব আহক আমি সকলোৱে মিলি ভিতৰলৈ যাও মানে মই গৈছো অৰিজিনেল কে আৰু আপোনালোকক মোবাইলৰ ভিতৰলৈ লৈ যাম লক্ষী পূজাৰ ভিতৰলৈ কে বলকছন ভিতৰত কি কি আছে চাও প্ৰথমবাৰৰ বাবে এইবাৰ ইয়াত হৈছে মিনা বজাৰ আৰু বাণিজ্য মেলা অহা কথা আছিল কিন্তু নাহিলে আৰু মই ইমান খৰধৰকে বুলি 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 আগবাঢ়ি আছো এখুজ দুখুজকৈ আগবাঢ়িলো এইপিনে হোৱা কথা আছিল বাণিজ্য মেলা কিন্তু নহলে আৰু সেইপিনে আছে মিনা বজাৰখন কি জানিবা ময়ো যদি সেই সৰু চলিয়ে খেলা বস্তুবিলাকত উৎসাহ পালো হয় ময়ো যদি খেলবা পালো হয় কিমান ভাল লাগ হয় ববি আৰু মই তাকে আলোচনা কৰি আছিলোঁ আৰু যোৱাবাৰ ইয়াতে কৈছিল খিচাৰি দিনৰ মিনা বজাৰখন এনেকুৱা দেখি আৰু ৰাতিৰখন চাব কেনেকুৱা দেখি আৰু এই চাইডে যোৱাবাৰ কৈছিল খিচাৰি কিন্তু এইবাৰ কিয় জানো নুখালে আৰু মিনা বজাৰখন বহুত ডাঙৰ হলহেঁতেন কিন্তু ঠাইৰ অভাৱভাৱে বেছি ডাঙৰকৈ নাপাতিলে মেইন মঞ্চখন চাওকচোন কেনেকৈ বনাইছে কিবা বিজেপিৰ মিটিঙত থকা এনে লাগছে আৰু আহি আহি আমি পূজা মণ্ডপটো পালো দিওঁ এতিয়া মানুহ নাই বাৰু কিন্তু ৰাতিলৈকে ভিৰ চাব খোজ দিবলৈকো ঠাই নোহোৱা হ'ব আহি পাই গ'লো নাটক হোৱা ঠাইখনত আৰু অকণমান দেৰিকৈ যাম ভিতৰত ষ্টেজত কিবা কাম চলি আছিল চাগে ষ্টেজৰ সন্মুখতে চকী বৰা আছে আৰু এই পিছপিনে আছে গেলাৰী চাইটো আবাই গেলাৰীত নাটক চাব নাই মই সিধা চিধি আছে হোটেল গৈছোঁ আৰু এইটো চাইডে বহিছিল মিঠাই দোকানবিলাক আমি যোনখন গেটেৰে সোমাইছিলোঁ তাৰে চিধা চিধি আহি দেখিলে পাব এইখন গেটেৰেও ভিতৰত যাব পাৰিব আৰু এইপিনে কেনেকুৱাকৈ সজাইছে মই দেখাই আছোঁ ৰবক এইখন গেটেৰে সোমাই দেখি শ্ৰীকৃষ্ণৰ ফটোখন এইপিনে হৈছে স্মৃতি দৰ্পণ ফটো উঠাৰ বাবে ইয়াতে এইখন বনাই থৈছে নামটো নাজানো মই আৰু এইটোৱে হৈছে মেইন মণ্ডপটো এতিয়া মই ভিতৰলৈকে যাওঁ যাই কিনে সেৱা জনাই আকৌ উভতি আহি আৰু চাম কিবা কিবি তাৰপাছত খাবলৈ যাম খিচাৰি দেখা পাইছে মই সেৱা জনাবলৈ গ'লোৱে এটা বস্তু লক্ষ্য কৰিছি না দিনত ইমান মানুহ নহয় কিন্তু ৰাতি ভৰি থবাকলগীয় জেগা নাই এই জতুকাই চিনি পাইছে না আমাৰে কলেজৰ হিমাশ্ৰী বা ছেকেণ্ড ইয়াৰৰ ঘৰত মাই ভাত সাজি আনি বিচনাত দিলেও নাখাওঁ এতে আৰু আমি ইমান ভিৰৰ মাজত ৰখি ৰখি খিচাৰি খাম কাৰণ এই মজাটোৱে বেলেগ না ৰখি ৰখি খাওঁ খিচিৰি খাবা অহা মানুহৰ ভিৰ দেখিছি না কেনেহেন এটা ভিৰ লাগছি লাহে লাহেকৈ খিচাৰি দিবা ধৰলাক আৰু আমিও পাত পালোঁ দিয়ক তাৰপাছত মোৰ লগত বৈছি দুটা চানা বন্ধা এটা চানা বন্ধাত দাঁতটো সৰা ফিছে দেখা পাইছি না আৰু ঠিক আমাৰ আগৰ বেঞ্চি মানে আগৰ দুখনমান বেঞ্চি এৰিয়ে বৈছি দেউতাই খিচাৰি আহি আহি পিছে আমাৰ ভাগতহে নপল্লা ডিচি ডিচি গাইছ মিছা কথা নকওঁ আমি এতিয়া খিচাৰি খাই কিনে ওলাই আহিলোঁ তাৰ পৰা আহি গ'লো আমি মেইন বস্তুৰ দোকানত বেছিভাগ ছোৱালীৰে জীৱনৰ প্ৰথম ভালপোৱা হৈছে মাক দেউতাক আৰু দ্বিতীয় ভালপোৱা হৈছে ফুচকা বেলেগৰ নাজানো বাৰু কিন্তু মোৰ এনেকুৱাই প্ৰথমটো মা দেউতা তাৰপাছতে আছে ফুচকা ফুচকা বুলি ক'লে মানে যিমান যি নাখালেও ভোকটো লাগিয়ে যায় ফুচকা দেখাবলৈ কিয় নাজানো আমি
এইখন দোকানত মই কেবল কিতাপ সাবলৈহে গৈছিলোঁ, কিন্তু মোৰ লগত ঘটিল বেলেগ এটা ঘটনা। মই সাবলৈ যোৱাত খুড়াজনে ক'লে, মানে দোকানীজনে মোক ক'লে, তুমি এইখন কিতাপ লৈ যোৱা, লৈ যাই ঘৰত ভালদৰে চাবা, যদি ভাল লাগে তুমি কিনি নিবা। কেনেকৈ বাৰু ইমান মানে বিশ্বাস কৰি ল'ব পাৰে অচিনাকি মানুহক? আনকি মই এই খুড়াজনক চিনিও নাপাওঁ। আৰু নিশ্চয় যোৱাকালি এখন কিতাপ আনিমেই খুড়াৰ দোকানৰ পৰা। কাউণ্টাৰী ফালে আৰু টিকেট ল'লোঁ আৰু মই এখন কিতাপ লৈছোঁ এখন দোকানৰ পৰা। ঘূৰি ফুৰি লাষ্টত মাকো লগ পালোঁ। মাক ক'লোঁ আইচক্ৰীম কিনি দি। মায়ে কৈছে কি বা খাইগলা, আৰু দুটা আইচক্ৰীম ল'লোঁ, এটা ববি এটা মোৰ ভণ্টি বাৰু নিজতো লৈছে, দেখিছে অবান। ঘৰত ঘূৰি আহোঁতে খুৰাক দেখা পালোঁ, খুৰাই স্কুটি দি ঘৰত আহি আছিল, সেইকাৰণে ভণ্টি আৰু ময়ো খুৰাৰ লগত একেলগে স্কুটিত বহি ঘৰত আহিলোঁ। ঘৰ আহি পালোঁ, মাত চাত বহি গ'ল তাতে আইচক্ৰীম খাই কিনে। আৰু কাতি বিহু বুলি আমাৰ পিঠাটো বনাইছোঁ ৰ'ব, দেখি আছোঁ এইফালে আছে, দেখি আছোঁ ৰ'ব। আৰু আমাৰ ঘৰৰ ইয়াতে মাটি ধুইছিল ইফালত, দেখি মাটিখিনি এটা পিঠাটোৰ ভিতৰত ভৰি আছে, ঘৰৰ ভেটিটোৰ ভিতৰত। আৰু দেখি আছোঁ ৰ'ব কি কি হয়। এতিয়া কাতি বিহুৰ কাৰণে পিঠাটো বনালে, আমাৰ মাটি চাটিৰ ইমান ব্যৱহাৰ নাই। কাতি বিহুত আমাৰ কলগছৰ পৰা কাটি আনি চাটি দিয়ে, আৰু দেৱালীত আমাৰ মম জ্বলায়। এয়া দেখা পাইছে কলগছৰ চাটি, আৰু এইপিনে আছে ৰবাব টেঙা, মানে ধপা টেঙা আৰু, আৰু এইপিনে পাণ তামোল, আৰু এইপিনে আছে আমাৰ পিঠাটো। আৰু লাহে লাহেকৈ এন্ধাৰো হ'বলৈ ধৰিলে, লাহে লাহেকৈ মানে গোটেইখিনি এন্ধাৰ হ'লে। আৰু সেইফালে দেউতাই অলপ অলপ কেইটাও কামে কৰি আছে, ইফালে আবাই বহি আছে, আৰু ববিয়ে ভিতৰত যাবা ওলছি পূজাত, মানে ওলে আছে যাবা। এইফালে আছে ববি, এইটো দেখা পাইছে না, অলে চলে ৰেডি আৰু মোবাইলত ব্যস্ত। আৰু লাহেকৈ ময়ো অলং ৰ'ব, মোক দেখা পাইছে না, মই ঘৰত পিন্ধা কাপোৰে পিন্ধি আছোঁ। তিতেক লগি আপোনালোকে আমাৰ ঘৰত জ্বল চাতিবিলাকে চাই লওকচোন। তুলসীৰ তলতে চাকি গছ জ্বলাই এতিয়া প্ৰসাদখন আগবঢ়ালে মাহঁতে। ছাতিৰ কাৰণে ৰেডি হ'লোঁ, এতিয়া যাই আছোঁ নাটক চাবা, টিকেট কথা। আৰু মই মানে মাহিয়াৰ ঘৰত আহিছোঁ, মাহিয়াৰ বাবুয়েও যোৱা কথা, পিছে গম পালোঁ মাহিয়াৰ বাবুন বোলে গ'লে, আৰু মাহুন অলপ দেৰিকৈ যাব, এতিয়া ববি আৰু মই যাই আছোঁ। কেনে কৈছিলোঁ না, ৰাতিৰ পৰিৱেশটো একদমেই বদলি যাব, লাইট চাইট লাগি যাব। এইয়া দেখা পাইছে ৰাতিৰ পৰিৱেশটো এনেকুৱা হৈ উঠিল, মানে কিবা ভাল লাগি গ'ল দেখা পাই। আহি গ'ল আমাৰ মমো, এতিয়া মমো খাই আমি যাম থিয়েটাৰৰ ভিতৰলৈকে। এই মেইন বস্তুবিধ কেনেকৈ আৰু, এইটো খাইয়ে এতিয়া আমি যাম অকণমান ফুৰিবলৈ। দিনত সেমেকি থকা চেলফি উঠা ঠাইখিনি এতিয়া দেখা পাইছেনে ৰমক জমক লাইটেৰে ভৰি পৰিছে, আৰু ইয়াতে আছে পুলিচৰ এইখন গাড়ী। আৰু থিয়েটাৰ হোৱা হলটোৰ ভিতৰত সোমাই পৰিলোঁ। গেলাৰীত মানুহ দেখিছেনে, গেলাৰীৰ মানুহৰ চিঞৰ অবিহনে নাটকখন সম্পূৰ্ণ হ'বই নোৱাৰে। কিন্তু আমিও গেলাৰীত চাম বুলি ভাবিছিলোঁ, কিন্তু আমাৰ লগত এটা বহুত ডাঙৰ ঘটনা হৈ গ'ল, মই পাছত কৈ আছোঁ। লাইটৰ ওচৰৰে আৰম্ভ হৈ গ'ল নাটক, আৰু প্ৰথমটো গীতেৰে আৰম্ভ হৈ গ'ল। এইদৰে আমি নাটকৰ তাত বহি বহি নাটকখন চালোঁ, কিন্তু আমি গেলাৰীত চাবলৈ নাপালোঁ। পাছত কৈ আছোঁ কথাখিনি কি হ'ল আমাৰ। থিয়েটাৰ শেষ হোৱাৰ পাছত বাহিৰলৈ হুৰমূৰকৈ ওলাই অহা মানুহখিনিক কিন্তু বেছ চাব লগা হয় দিয়ক। থিয়েটাৰৰ ভিতৰৰ পৰা ওলাই আহি আমি এতিয়া ধৰিলোঁ চাওমিন খাবলৈ। আমাৰ লগত আছে মাহীহঁতৰ বাবু, ববি আৰু ভণ্টি, পাছত মা, আৰু এপিচ লেগ পিচো অৰ্ডাৰ কৰিছিলোঁ মই। গুড মৰ্ণিং গাইজ, কালি থিয়েটাৰ চাই আহি শুই এতিয়াহে উঠিছোঁ, 9 মান বাজিছে চাগে। আৰু কালি ৰাতি আমাৰ লগত কি হ'ল জানেনা,
মানে কি আমি গ্যালারির দিকে কাছলু গ্যালারির নাটক সাং বলি কারণ নাটক সা আসল মজা তো গ্যালারি থে আছে হেই সিওর বিলা মানে বহুত ভাল পাম তো আমি গ্যালারিতে হইছিল পাছত আমার পুরা এটা কলা কি বহুত কি নি শেয়ার এনে আছে তুন গ্যালারি চাবা নাকি আহি নি শেয়ার হচ্ছে হে বলে কই আমিও শেয়ার হতে উঠি গেল আজি ভিডিওটো ইমান কিনি আছিল আর হেই কুড়া জনক মই অহা ভিডিওটো কিতাবখন ঘুরাই দিব লৈছাম কিতাবখন ঘুরাই দি তারপর এখন কিতাব আনিম কি কিতাব আনো সেটা আপনাদের নেক্সট ভিডিওত গম পাবো।